নমস্কাৰ। আজি আমি গ্ৰামাৰ যি আমাৰ চেনেলত গ্ৰামাৰৰ যি পাঠ আৰম্ভ কৰিম বুলি ওলাইছোঁ। আজি প্ৰথম পাঠটো আৰম্ভ কৰিম আৰু পাঠটি আমি খুবেই ইম্পৰ্টেণ্ট। গ্ৰামাৰ যিটো সকলো ছাত্ৰ ছাত্ৰীৰ কাৰণে আটাইতকৈ গ্ৰামাৰৰ যিটো আটাইতকৈ বেছিক বস্তু সেইটো হৈছে ডিটাৰমিনাৰ্ছ। আৰু আমি সেই ডিটাৰমিনাৰ্ছৰ বিষয়ে আজি অলপ শিকিম। ডিটাৰমিনাৰ্ছ হৈছে গ্ৰামাৰৰ প্ৰাথমিক বস্তু, যিটো খুব ইম্পৰ্টেণ্ট, সকলোকে আমাক খুব দৰকাৰ। আৰু ডিটাৰমিনাৰ্ছটো শিকি ল'লে চেণ্টেন্সৰ ভৱিষ্যতে যিটো কম্প'জিং চেণ্টেন্স কম্প'জিং কৰিবলৈ বাক্য গাঁথনিৰ কাৰণে খুবেই দৰকাৰ হয়। আৰু সেইকাৰণে আমি ডিটাৰমিনাৰ্ছটো আজি আৰম্ভ কৰিম। ডিটাৰমিনাৰ্ছ মানে হৈছে নিৰ্ণায়ক, যিয়ে নাউনৰ আগত বহে। ডিটাৰমিনাৰ্ছ সদায় নাউনৰ আগত বহে আৰু নাউনৰ আগত বহি নাউনক বিশেষকৈ বুজায়, স্পষ্টকৈ বুজায়। তো ডিটাৰমিনাৰ্ছ হৈছে, প্ৰথমতে আমি ডিটাৰমিনাৰ্ছৰ প্ৰকাৰকেইটা জানি লওঁ। ডিটাৰমিনাৰ্ছ প্ৰথমতে আছে আৰ্টিকলছ। আৰ্টিকলছবিলাকো এক প্ৰকাৰৰ ডিটাৰমিনাৰ্ছ হয়। আৰু ২ নম্বৰতে কোৱান্টিফায়াৰ্ছ। কোৱান্টিফায়াৰ্ছ মানে যিবিলাকে মানে পৰিমাণ বা তাৰ প্ৰকৃতি এনেকুৱা ধৰণৰ বুজায়। কোৱান্টিফায়াৰ্ছ হৈছে সেইটোকো ডিটাৰমিনাৰ্ছ বুলিয়ে কয়। এতিয়া আৰ্টিকল হৈছে এ এন দ্য, এইটো হৈছে আৰ্টিকল। আৰু কোৱান্টিফায়াৰ্ছত আহিব আপোনাৰ চাম, এনি, মাছ, মেনি, ফিউ, লিটল, ইটছ, এভৰি, এইবোৰ আহে কোৱান্টিফায়াৰ্ছত। আমি এই সকলোবিলাকৰ ব্যৱহাৰ ভালকৈ শিকিলে ডিটাৰমিনাৰ্ছটো ভালকৈ জানা বুলি ক'ব পাৰিম। গতিকে প্ৰথম কথা হ'ল, প্ৰথম আমি শিকিম ডিটাৰমিনাৰ্ছ। ডিটাৰমিনাৰ্ছৰ প্ৰথম হৈছে এ এন ডিৰ ব্যৱহাৰ জনাটো খুবেই প্ৰয়োজন, যিটো আমাক সৰুতে প্ৰাথমিক অৱস্থাতে এইকেইটাৰ ব্যৱহাৰ শিকোৱা হয়। এ এন ডি। এ এন ডি, এ হৈছে এ বুজায় এটা, এ আৰু এন দুয়োটাই এটা, এখন এনেকুৱা ধৰণৰ বস্তুবিলাক বুজায়। গতিকে আমি যিকোনো এটা বস্তু নিৰ্দিষ্টকৈ মানে যিকোনো এটা বস্তু এটা, এখন আদি বুজাবলৈ এ ব্যৱহাৰ কৰোঁ। যেনে এ বয়, এ বুক, এ কেট, এনেকুৱা ধৰণৰবোৰ এ দি বুজাওঁ। আৰু এন কেতিয়া ব্যৱহাৰ হয়? এন ব্যৱহাৰ হয় যেতিয়া শব্দটো, এইটো বয় এটা নাউন, বুক নাউন, কেট নাউন। গতিকে বয়, বুক, কেট, ইয়াৰে প্ৰথম আখৰকেইটা বি, ইয়াতেও বি, ইয়াতে চি, এইকেইটা হৈছে কনচনেণ্ট। আৰু আমি জানো আমাৰ 5টা ভাৱেল আছে। 5টা ভাৱেল হৈছে এ, ই, আই, অ', ইউ, এইকেইটা হৈছে ভাৱেল। আৰু যেতিয়া কোনো এটা শব্দ এই ভাৱেলেদি আৰম্ভ হয়, অৰ্থাৎ এ, ই, আই, অ', ইউ দি আৰম্ভ হয়, তেতিয়া সেই শব্দটোৰ আগত আমি এ নবহাই এন বহাব লাগে। যেনে ধৰক এৰ'প্লেন, আই, অৰেঞ্জ, এইবোৰ শব্দ প্ৰথম আখৰটো ভাৱেল দি আৰম্ভ হৈছে। গতিকে এইবিলাকৰ আগত আমি যেতিয়া বহাব লাগিব, এটা বা এখন বুজাবলৈ এন ব্যৱহাৰ কৰিম। আইৰ আগত এন, অৰেঞ্জৰ আগত এন ব্যৱহাৰ কৰিম। কিন্তু তাৰ মাজত কিছুমান এনেকুৱা শব্দ আছে যিবিলাকৰ প্ৰথম আখৰটো যদিও কনচনেণ্ট হয়, যেনে অনেষ্ট বয়। ইয়াতে অনেষ্ট বয় বুলি কওঁতে অনেষ্টৰ এইচটো আমি উচ্চাৰণ কৰা নাই, হনেষ্ট বুলি কোৱা নাই, অনেষ্ট কৈছোঁ। গতিকে অ'টো উচ্চাৰণ দিছোঁ, অ'টো হৈছে ভাৱেল। গতিকে ইয়াতে ভাৱেলৰ উচ্চাৰণ হোৱা বাবে ইয়াৰ আগত আমি অনেষ্টৰ আগত কি দিম? এন দিম। যদিও এইচটো কনচনেণ্ট, উচ্চাৰণটো ভাৱেলৰ দৰে হোৱাৰ কাৰণে এইটো আমি এন লিখিম। ঠিক তেনেকৈ ইউনিভাৰ্চিটিত
ইউটো যদিও ভাৱেল, এইটো উচ্চাৰণটো আমাৰ হৈছে ৱাইৰ নিচিনা, ইউনিভাৰ্চিটি। ৱাইটো হৈছে কনচনেণ্ট। যদিও ইউটো ভাৱেল, উচ্চাৰণটো ৱাই কনচনেণ্টৰ নিচিনা হোৱাৰ কাৰণে আমি এইটো ইউনিভাৰ্চিটিৰ আগত কি লিখিম? ইউনিভাৰ্চিটিৰ আগত লিখিম এ। ঠিক তেনেকৈ এনচিচি এনটো কেপিটেল, এনটো কনচনেণ্ট যদিও এনটো উচ্চাৰণ কৰোঁতে আমি এ উচ্চাৰণ হৈছে, গতিকে এইটো যিহেতু ভাৱেল হোৱাৰ কাৰণে আমি ইয়াৰ আগত এন লিখিম। এতিয়া এ এনৰ ব্যৱহাৰ ইমানখিনি। এতিয়া দাৰ ব্যৱহাৰ আমি কি কৰিম? দাক ব্যৱহাৰটো শিকিম। দা কেতিয়া ব্যৱহাৰ হয়? যেতিয়া কোনো এটা বস্তুক আমি নিৰ্দিষ্টকৈ দেখুৱাওঁ। ইয়াতে 3টা বল আছে, 3টা বলৰ ভিতৰত এইটো এটা কলা বল, এইটো এটা বল, এইটো এটা বল, এইটো কলা বল। গতিকে আমি এইটোক এ বল, এইটো এ বল, কিন্তু এই বলটোক দ্য ব্লেক বলক যেতিয়া আমি নিৰ্দিষ্টকৈ ক'ম, তেতিয়া আমি ক'ম যে দ্য ব্লেক বল। 3টা বস্তুৰ ভিতৰত আমি যেতিয়া এইটোক নিৰ্দিষ্টকৈ কৈছোঁ, তেতিয়া আমি দ্য ব্লেক বল বুলি ক'ম, আৰু তেতিয়াই দা ব্যৱহাৰ হয়। যেতিয়া কোনো এটা বস্তুক আমি নিৰ্দিষ্টকৈ দেখুৱাওঁ, তেতিয়া হয়তো দা ব্যৱহাৰ হয়। এইখিনি হৈছে এ এণ্ড দাৰ ব্যৱহাৰ। ইয়াৰ পাছত আমি আৰু কেইটামান ডিটাৰমিনাৰ্ছৰ ব্যৱহাৰ শিকিম।